Hello viewers, সবকে সালাম জানাই দিয়েছে এই নাও ইজ নট ইজ চ্যানেল দে টিউন ইন গুনা সারিয়ানে আজিলা খবর শুরু কো আগে ভিউয়ার্স খানি মই রিকোয়েস্ট করমু যাসি মহালা খবর দ খুশি পাইছিল মরম বা লাইক মরলে না পাউডিবি আর ইম্পর্টেন্ট ফিল উছিলে শেয়ার বি কুডিবি না আপনকে রিকোয়েস্ট করে আছে নাগাল্যান্ড লো স্টুডেন্টস ফেডারেশন NLSF খানরা স্টেট গভর্নমেন্ট কি লিখিছে আর কইছে কি নাগাল্যান্ড দুলি ইতিয়া স্টেট হুত পা 58 ইয়ার্স হইছে হলিবি কিটা এইটু লিগাল ফিল দে সাই নাগাল্যান্ড দুলে দুসা স্টেটস খানলো কম্পেয়ার করা তন্দে পিছি পিছি আছে গুনু কইছে NLSF President C. Tali Morung kuje ki Nagaland dita tinta cheez tule bishi zaruri asuna itu ki kese bole Nagaland High Court Directorate of Prosecution Government of Public Law College itu tinta tule ita bishi zaruri asuna bishe taru bishe naga manon tule brilliant minds khan dishe legal personals khan Supreme Court of India la judge Justice H.K. Sema nishna tak dishe itia itu de Guwahati High Court ke thanma regard dishe holibi itia state te এইটো নিড অফ দ্য আর্ট হইছিলে একটা সেপারেট ফুললি ফ্লেজেড হাইকোর্টটো আছে গুণ কৈছে তাৰ কৈছে নাগালেণ্ডটো একটা ষ্টেট কোৱাটো এইটো ইনকমপ্লিট আছে কৈছে যেতিয়া তাক সেপাৰেট হাইকোৰ্ট ষ্টেটে নাবানাই তেতিয়া তাক ইটো লাপৰে নাগালেণ্ডে ডাইৰেক্টৰেট অফ প্ৰসিকিউশ্যন ষ্টাব্লিছ কৰিবি এইটো বেছি হাই টাইম হৈছে গুণ কৈছে আৰু নাগালেণ্ডে তিনিটা ল' কলেজ আছে কহিমা ল' কলেজ মকুকচুং ল' কলেজ চিটি ল' কলেজ আৰু ইটো দেৱৰা বেছি ব্ৰিলিয়েণ্ট লিগেল পাৰ্চনেলিটিজ খান ওলাইছে গুণ কোৱা আছে হলিবি নাগালেণ্ডে একটা গভৰ্ণমেণ্ট পাব্লিক ল' কলেজ তোলে বেছি জৰুৰী আছে কৈছে এইটো দলে জেনেৰেল পাব্লিক খানা বেনিফিট কাৰণে আৰু এইটো দলে ষ্টেট কাৰণে হি ভাল হ'ব কৈছে এতিয়া NLSF খান বা কৈছে কি নাগালেণ্ডে লিগেল ফিল্ডে চাইছে বোলে এইটো তিনিটা চিজ তোলে বেছি জৰুৰী আছে কোনাইনিকা কৈছে ষ্টেট গভৰ্ণমেণ্ট ব্ৰা টিখিৰ কি একটা চেপাৰেট নাগা ট্ৰাইব ৰিকগনাইজ কৰা দে চাৰ্টেন গাইডলাইনছ খান দিছে চাৰ্টেন মডেলিটিজ খান দিছে এইটো কি আছে একবাৰ কৈ দিব হোম ডিপাৰ্টমেণ্ট পৰা কৈছে এইটো গাইডলাইনছ খান দিলে হিম খিং মানুহ হুই টিখিৰ মানুহ নহয় তাৰ পৰা এধেৰ কোনা থাকিব লাগে নুকুছে তাৰ পৰা কৈছে কি টিখিৰ এটা চেপাৰেট নাগা ট্ৰাইব তাৰ পৰা ৰিকগনাইজ কৰা দিলে এইটো আলাক জিঅ'গ্ৰাফি নহ'লেবি এৰিয়া ডিমাৰ্কেশ্যন কৰিলে কাৰণে নহয় গুণে কৈছে আৰু হিম খিং মানুহ নহয় টিখিৰ মানুহ নহয় তাহান পুইলা পৰা কোনখন একটা বস্তিৰে একেলগে মিলি থাকি আহিছে তাহান এতিয়া আলাক আলাক কমিউনিটি হৈ যাইছে না তাহান বস্তিটো হ'লে ডিভাইড কৰিব নাপাৰো বুলি কৈছে এইটো লাপৰে তাহান এটেম্বি নাকৰিবি গুণে কৈছে আৰু এইটো এলাউ নকৰো কৈছে আৰু YTC আৰু TTC কে সুধিছে কোৱা আছে তাহানি কৈছে কোৱা আছে কি তাহান জইণ্টলি এটা আণ্ডাৰটেকিং দিলে যোনটো দে তাহান চাৰ্টেন মেজাৰ্ছ ল'ব কি তাহান এনেকুৱা ৰিটেনশ্যন ৰিভাৰ্চন টিখিৰ কমিটি মানুহ হিম খিং কমিটি মানুহ ইনা এজন ভাইচ ভাৰ্চা হ'ব নাদিবলৈ কাৰণে গুণ কৈছে এইটো লাপৰে টিখিৰ মানুহ হুবি হিম খিং মানুহ হুবি তাহান ফ্ৰীডম আছে কৈছে ইণ্ডিভিজুৱেলটো ইচ মেম্বাৰটো কি তাহান কোনটো কমিটি চুজ কৰিব যায় নহ'লে কোনটো কমিটি বিলং কৰে তাহান এইটো চুজ কৰিব পাৰে এইটো ল'ব পাৰে গুণ কৈছে 17 জানুৱাৰীতে জুকু ভেলীতে একটা ডোমেষ্টিক টুৰিষ্ট বাখান্তা নাথ গৈনা তাই মৰিছে গৈ নিয়া খবৰ আহি থাল আপৰে চাউথাৰ্ণ আংগামী ইউথ অৰ্গেনাইজেশ্যন চাইহন পৰা ষ্টেটমেণ্ট দিছে তাৰ পৰা কৈছে এইটো মানুহটো হ'লে গোগামুখ ধেমাজি ডিষ্ট্ৰিক্ট আছামলা থাকিছে গৈ আছে আৰু তাই January 16 তাই লৈতে দুচৰা চাৰিজন মানুহ লৈ তাহান পাঁচজন মানুহ আহিছে গৈ কৈ আছে আৰু তাই আনফৰ্চুনেটলি January 17 তাই মৰি নাপাইছে গৈ কৈ আছে হলিবি তালা সাতিখান কোনখন তাই লোতে আহিছে তাহান দিলে অথৰিটিজ খানকে ইনফৰ্ম নকৰ না আছাম দে পলাই যাইছে কোনো আছে এইটো বিশেষ চাইখন পৰা 30 নিচিনা ভলেণ্টিয়াৰ্ছ খান মাতি না এইটো মানুহ ডেড বডি দিলে তাহান নিচে লৈ যাইছে আছে আৰু তাইলা ফেনেৰেল চাৰ্ভিছ কৰ না তাইলা বডি দি হ'লে চাউথ পুলিচ ষ্টেচন কহিমাত হেণ্ড অভাৰ গুচি গৈ আছে এইটো বিশেষ January 19 ডিচিজ লগা বডি দিলে ফেমিলি মেম্বাৰ্ছ খানকে দি দিছে কোনো কৈ আছে এতিয়া চাই খান পৰা কোৱা আছে তাইলা মৰা লগা ৰিজন দিছিলে এইটো একটা নেচুৰেল থাকিছে কোনো আছে আৰু এইটো ফল প্লে কু ইনভল্ভ নাই কোনো কৈ আছে এইটো লাপৰে চাইঅৰা কম্পেনিয়েনছ খান কি কণ্ডেম কৰিছে কি তাহানা নেগলিজেঞ্চ কাৰণে আৰু তাহানা ডিছলয়েল এটিটিউড কাৰণে কি ইনিকা ইমান ডাঙৰ ইনচিডেণ্ট হোৱা পিছতে মানুহ মৰা পিছি দিবি কেয়াৰটেকাৰ্ছ খান জুখু ভেলীলা তাহানকে ইনফৰ্ম নকৰোঁ ইনা যায় যাৰ কাৰণে এইটো লাপৰে চাইখন বাই দিবি কৈছে কি তোৰ তাহান এইটো মানুহন দিলে তাহান মেণ্ডেটৰী গাইডলাইনছ বি ভাইলেট কৰিছে কোৱা আছে তাহান জুখু ভেলীতে ট্ৰেক কৰিলে তাহানে লোকেল টুৰিষ্ট গাইড বি লোৱা নাই কোনো কোৱা আছে এতিয়া চাইখন পৰা মেণ্ডেটৰী বনাই দিছে কোৱা আছে জুখু ভেলীতে কোন হ'লেও যা আছে বোলে লোকেল হবি পাহাৰ মানুহ হবি এইটো লোকেল টুৰিষ্ট গাইড ল'বলৈ লগা এইটো মেণ্ডেট বনাই দিছে নাগালেণ্ড গভৰ্ণমেণ্ট পৰা মন কিলিং লগা December 4 or 5 লগা ভিক্টিমছ খান লগা নেক্সট কিন চিভিলিয়ানছ খানকে গভৰ্ণমেণ্ট জব দি দিছে কোনো খবৰ আহি আছে তাহানকে গভৰ্ণমেণ্ট লগা ছেভেৰেল ভেকেণ্ট পষ্টে তাহানকে ঢালি দিছে তাহানকে এপইণ্ট কৰি দিছে কোনে নিয়া খবৰ আমি আপোনালোকে জনাই দি আছে নাগালেণ্ড বৰ্ড পৰা কুৱেশ্যন পেপাৰ ব্লু প্ৰিণ্টছ Class 10, 11, 12 বৰ্ড এক্সামছ 2022 লা ৰিলিজ কৰিছে কোনো কোৱা আছে ষ্টুডেণ্টছ খান কোনখন বৰ্ড এক্সাম দিলে আছে তাহান NBSC পৰ্টেল www.nbscnl.edu.in ব্ৰা এইটো চাব পাৰে কোনো কৈছে আৰু হেড অফ ইনষ্টিটিউশ্যনছ খানে কৈছে কি কোন ষ্টুডেণ্টছ খান ৰিপিটাৰ্ছ খান আছে তাহান গিৰুলে তাহান পৰা ইনফৰ্ম কৰিলে কাৰণে আৰু ৰিপিটাৰ্ছ খান তাহান নিজৰ বি বৰ্ড লগা পৰ্টেল পৰা চাব পাৰে কোনো কৈছে
এতিয়া কুৱেশ্যনস খান দুলে এইটো ব্লু প্ৰিণ্ট লা পিচেছ দি তান চেট কুলে চুইছে এইটো ষ্টুডেণ্টছ খান আপনি এইটো কি ব্লু প্ৰিণ্ট আছে চাব হৈছে এইটো এইটো ৱেবছাইট দিয়ে আপনি নিজৰ চাবলৈ কাৰণে আপনাকে জনাই দি আছে ডেপুটি কমিশ্যনাৰ ডিমাপুৰা ইনফৰ্ম কৰিছে কি চব মাৰ্কেট আৰু শ্বপছ খান দুলে ৰিপাব্লিক ডে দে 26 জানুৱাৰী দে 12 বজি তাক বন্ধ থাকিব না নাগালেণ্ড পুলিচ পৰা যা কালি আউট অফ টাৰ্ণ প্ৰমোশ্যন আৰু ডি জি পি নাগালেণ্ড কমেণ্ডেশ্যন এৱাৰ্ড চেৰেমনি পুলিচ হেডকোৱাৰ্টাৰ্ছ কহিমা দে অৰ্গেনাইজ কৰিছে কোনো আছে এইটোতে মেৰিটৰিয়াছ পাৰ্চনছ খান কি ৰিকগনাইজ কৰিছে কোনো আছে এইটোতে নৈতা পুলিচ পাৰ্চনছ খান প্ৰমোট হৈছে কোনো কৈ আছে আৰু তাহলে কাম আৰু তাহলে নাম ডিটেইলছ খান মই স্ক্ৰীন দি দিন আছে আপুনি চাবলৈ একবাৰ পষ্ট কৰোঁ চাবলৈ কাৰণে আপোনালোকে জনাই দি আছে ৱৰ্কিং কমিটি নাগা নেশ্যনেল পলিটিকেল গ্ৰুপছ এন এন পি জিছ খান বা মণিপুৰ এন পি এফ লেজিছলেটৰ্ছ চাৰজন লগা ডিক্লেৰেশ্যন এইটোলা ওপৰতে ক্লেৰিফিকেশ্যন মাগিছে তাৰপৰা কৈছে কি এইটো চাৰটা লেজিছলেটৰ্ছ মণিপুৰ ষ্টেট লাৰা গভৰ্ণমেণ্ট অফ ইণ্ডিয়াগে ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট 2015 দে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এন এছ এন আই এম মাজতে চাইন হোৱা দিলে এইটো ৰিজেক্ট কৰিব নি এইটোলা ওপৰতে কথা কৰিব না এইটো দে ৱৰ্কিং কমিটি এন এন পি জিছ খানৰ কৈছে কি এইটোতো এলে এটা ডিফৰ্মড ডকুমেণ্ট আহিছে আৰু এইটো মণিপুৰলা এন পি এফ লেজিছলেটৰ্ছ খান বা এনেকুৱা ডিক্লেৰেশ্যন আৰু দিয়াটো হ'লে এইটো নাগামণ্ডলা চেণ্টিমেণ্ট হাৰ্ট কৰিছে কৈছে ৱৰ্কিং কমিটিৰ কৈছে ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট হ'লে এইটো পাব্লিক খান এইটোতে বেছি জানি থকা নাই কি আছে কি এগ্ৰিমেণ্ট আছে বুলিবি এতিয়া 2017 গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু ৱৰ্কিং কমিটি এন এন পি জিছ খানৰ মাজতে চাইন হোৱা পিছতে এইটোতে পূৰা চেঞ্জ হৈছে বুলি কোৱা আছে এইটো তাহান পূৰা ট্ৰান্সপেৰেঞ্চি লৈ দিয়ে তাহান পৰা চব ষ্টেক হোল্ডাৰ্ছ খান লৈ না নিগচিয়েশ্যন দিলে কৰিছে বুলি কোৱা আছে এইটোতে নাগা ট্ৰাইবছ এন টি চি এন জি বি এফ ENPO, CNTC, Church, Mothers Association, Student Bodies, Young, Elderly, Naga, সব intellectuals and civil societies খান থাকি না এইটো নাগা ইস্যুটোলে ট্ৰান্সপেৰেণ্ট মেণ্ডেট আমরা এইটো ক্লোজ কৰিছে কোনো কোৱা আছে এইটো দিয়ে এতিয়া আৰু ফ্ৰেমৱৰ্ক এগ্ৰিমেণ্ট এনেকুৱা আৰু খুলি দিবি এইটো লাগে কথা কৰিবি কোনো ডিক্লেয়াৰ কৰা দু তাহান এইটো পূৰা কণ্ডেম কৰিছে ওৱান চিপ চেলেঞ্জ কোনো আজিকালি অনলাইন এটা চেলেঞ্জ বেছি ভাইৰেল হৈ আছে এইটো দিয়ে ইউএসতে তিনিটা স্কুল বাচান দিলে এইটো ওৱান চিপ চেলেঞ্জতে পাৰ্টিচিপেট কৰাতে তাহান হস্পিটেলাইজ হৈছে কোনো খবৰ আহি আছে এইটো ওৱান চিপ চেলেঞ্জ দিছিলে টৰ্টিলা চিপছ কোম্পানী কোনে আছে তাহান পৰা এইটো শুৰু কৰিছে কোনো কোৱা আছে এইটোতে মানুহখান দিছিলে এইটো ওৱান গ' দে ছিংগল চিপতে একবাৰ দে এইটো ৰাজা মৰ্চা নিচিনা এটা কেৰোলিনা ৰিপাৰ কোনে আছে এইটোতো হ'লে খাব লাগে গৈছে আৰু এইটো খা পিছিতে পানী নাখাব লাগে ইনিয়ালা চেলেঞ্জ আছে হৈছে আৰু এইটোতো এতিয়া বেছি ভাইৰেল হৈ আছে এইটোৰে বেছি মানুহ পাৰ্টিচিপেট কৰোঁ এনেকুৱা ইউএসতেতো তিনিজন বাচ্চা এনেকৈ হস্পিটেলাইজ হৈছে কোনোবি কৈ আছে তুমি আপোনালোকে হুচিয়াৰ কৰিলে কাৰণে জনাই দি আছে ইউএসতে এটা বেছি ডাঙৰ অপাৰেশ্যন ছাকচেছফুল হৈছে কোনো খবৰ আহি আছে এইটোতো হ'লে 10 মহিনা লগা দুইটা বাচ্চা চুবুৰী জনম তান্দে টুইনছ জনম হোৱা হ'লেবি তাই দুইজন পেটতে আৰু চেষ্টে বা জইণ্ট ওলা আৰু লিভাৰ এটা শ্বেয়াৰ কৰা তাই দুইজন লগা ডক্টৰছ খান বা অপাৰেশ্যন কৰি না 10 ঘণ্টালা অপাৰেশ্যন দিয়ে তাই দুইজনকে ছাকচেছফুলি এইটো আলাগ কৰি দিছে কোনো এনেকুৱা কৈ আছে যা কালি ফ্রাইডে 3:42 PM দে মিজোরাম দে এপিসেন্টার হইনা একটা 5.6 ম্যাগনিটিউড লা আর্থকুইক আইছে ইটু আর্থকুইক পরা পরা নর্থ ইস্ট কি হিলাই দিছে ইটু আর্থকুইক লা এপিসেন্টার দুইছিলে মায়ানমার বর্ডার দে থাকিছে হইনা কয় আছে আজি লা লাস্টে মেঘালয় চিফ মিনিষ্টার কনরাগ সাংমা দুইছিলে কোভিড 19 পজিটিভ আরো হইছে সেকেন্ড টাইম কারণে হইছে গনিনা খবর আবে আপনাকে জানাই দিয়েছে